नमस्कार सार बैदेव आपनालोक सकलोके मय मोर यूट्यूब चेनेल नलिनीकान्त डेकाले स्वागतम जानाइछो। सार बैदेव 2004 सनर पिछत जिमान बिलाक कर्मचारिये राज्य सरकारे होक आरो केन्द्रीय सरकारे होक अधीनत ए अंख माने योगदान करिसे कारो पेंशन नाय बुली एकाने कुवा होइछु। आगते जीपीएफ आसिल आरो जीपीएफर जरियते आमार लास्ट जितु दरमाहा दरमाहर आधा संख्यक पेन्शन पासी कि एन पी एस जरिए कर्मचारी क्या पैसा काटे है सरकार फल क्या पैसा जुग दिया है और यू विभिन्न प्राइवेट कम्पानी जमा दिया है और तार जी रिटायरमेंट पा सामान्य परमाण पेन्शन पाने सक्षम है। आज मैं ये भिडिटर जरिए डेथ कम रिटायरमेंट ग्रेचुरीटी तार विषय कब कारण चेस्ा करमचारी अति जानवलिया कथा आमार जी हकल पुराना पेंशन अर्थात जीपीएफर ओल्ड पेंशन आसे तेवलोकर एई व्यवस्थाटो आगर पराय आसे केन्द्रीय सरकारर आगर पराय आसे आरो आजि मय भारत अहोम सरकारर राज्यिक कर्मचारी हकलर कारणे डेस्क काम ग्रेचुरिटीर व्यवस्थाटो केनेकुवा धरणे दिया होइसे हेइ कथाटो कबर कारणे चेष्टा करिम। आपनालोके भिडिअटो हेखलेके साबो आरो फाल जदि पाय आगलके फरवार्ड करिबो लगते नलिनीकान्त डेका नामर यूट्यूब चेनेलटो साबस्क्राइब करिबार कारणे नापाहरिबो आरो ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। এতিয়া ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি মানে কি? যদি কোনোবা এজন কৰ্মচাৰী অৰ্থাৎ 2004 চনৰ পিছত চাকৰি জইন কৰা ৰেগুলাৰ কৰ্মচাৰী এজনৰ চাকৰি কৰি থকাৰ সময়ত মৃত্যু হয় বা নিৰ্দিষ্ট সময়তে তেওঁ তেখেতৰ পেঞ্চন পালে সেই সময়ত তেখেতে এটা এক্সট্ৰা পইচা পাবৰ কাৰণে সক্ষম হ'ব। গ্ৰেচুইটি বুলি কোৱা হয় এইটো। এই বিষয়টো কেনেকুৱা ধৰণে হয় আমি আজি ভিডিঅটোৰ জৰিয়তে এই গোটেইখিনি কথা জানিবৰ কাৰণে সক্ষম হ'ম। এতিয়া এই ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি যিসকল ৰেগুলাৰ কৰ্মচাৰী তেওঁলোকেহে পাবৰ কাৰণে সক্ষম হ'ব। ইয়াৰ বিভিন্ন ধৰণৰ নৰ্মছ আছে, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মেমৰেণ্ডাম ওলাইছে, বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ অৰ্ডাৰ ওলাইছে আৰু ভাৰত অসম চৰকাৰেও ৰাজ্যিক কৰ্মচাৰীসকলৰ কাৰণে এই ইয়াৰ বেনিফিটৰ কথা ঘোষণা কৰিছে। ঘোষণা কৰিবৰ কাৰণে আজিৰ পৰা এবছৰমান হ'ল যদিও মই দেৰিকৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ তথাপিও আপোনালোকক কথাখিনি জনাবৰ কাৰণে চেষ্টা কৰিছোঁ। বিভিন্ন সময়ত নিশ্চয় আপোনালোকে এই কথাখিনি জানে বা জানিবৰ কাৰণে সক্ষম হৈছে। যিসকলে জানে তেতিয়া তেওঁলোকৰ কাৰণে ভালে কথা, যিসকলে নাজানে তেওঁলোকে এই ভিডিঅ'টো অতি মনোযোগেৰে চাব। আপোনালোকৰ কিবা কাৰণত যদি চাকৰি কৰি থকাৰ সময়ত মৃত্যু হয় পৰিয়ালৰ কি হ'ব বা নিৰ্দিষ্ট সময়ত পেঞ্চন পালে কিমান টকা পাব এই কথাখিনি আপোনালোকে জানিবৰ কাৰণে সক্ষম হ'ব। চিন্তা কৰি চাওক, আমাৰ যিহেতু পেঞ্চন নাই, নিউ এন পি এছত যিহেতু পেঞ্চন ব্যৱস্থাটো নাই বুলিও ক'ব পাৰি, অতি কম সংখ্যক পেঞ্চন পায়। চাকৰি কৰি থকাৰ সময়ত যদি আপোনাৰ মৃত্যু হৈ গ'ল আপোনাৰ পৰিয়ালটো কেনেধৰণে চলিব? গতিকে এইকাৰণে চৰকাৰে এটা গ্ৰেচুইটি দিয়ে, এটা নিৰ্দিষ্ট পৰিমাণৰ পইচা দিব, এই পইচাটোৰ জৰিয়তে যাতে ফেমিলিয়ে কিছু পৰিমাণে সকাহ পায়। তেনেহ'লে আহক গোটেইখিনি কথা জানিবৰ কাৰণে চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল, এতিয়া প্ৰথমতে আমি জানো আহক ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি অৰ্থাৎ ডি চি আৰ জি মানে কি। ডি চি আৰ জি অৰ্থাৎ ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি মানে হৈছে আপোনাৰ পেঞ্চন পোৱাৰ সময়ত বা কিবা কাৰণত যদি পেঞ্চন পোৱাৰ আগতেও আপুনি চাকৰি পৰা অব্যাহতি ল'বলগীয়া হয় বা অৰ্থাৎ কিবা কাৰণত আপোনাৰ মৃত্যু হয় সেই সময়ত চৰকাৰে আপোনাৰ পৰিয়ালক চলিবৰ কাৰণে দিয়া এটা এককালীন ধন, এইটোকে ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি বুলি কোৱা হয়। এতিয়া ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি কোনসকল কৰ্মচাৰীয়ে পাব সেই কথাটো মই ক'ব কাৰণে চেষ্টা কৰিম। বিশেষকৈ আমি এই ভিডিঅ'টোত এন পি এছ কৰ্মচাৰীসকলৰ বিষয়ে আলোচনা কৰিম। যিহেতু 2004 চনৰ পিছত পেঞ্চনৰ ব্যৱস্থা নাই, সেইকাৰণে এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে চৰকাৰে এই ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ ব্যৱস্থাটো বৰ্তমান লৈ আহিছে। এতিয়া ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটি অৰ্থাৎ ডি চি আৰ জি পাবলৈ হ'লে আপুনি কিমান বছৰ কাৰ্যকাল কৰিব লাগিব বা কিমান দিন আপুনি চাকৰি কৰিব লাগিব বা পেঞ্চনৰ পিছত আপুনি যদি এই সুবিধাটো পাব লাগে কিমান দিন চাকৰি কৰিব লাগিব সেই কথাটো আমি জনাটো অত্যন্ত দৰকাৰ। আৰু এই ব্যৱস্থাটো এন পি এছ বুলি কোৱাৰ লগে লগে অকল শিক্ষকৰ কথা কোৱা নাই, 2004 চনৰ পিছত যিমান সংখ্যক কৰ্মচাৰীয়ে ৰেগুলাৰ পোষ্টত যোগদান কৰিছে ডি চিৰ পৰা আৰম্ভ কৰি
ইফালে ফোর্থ গ্রেডৰ পৰা আৰম্ভ কৰি শিক্ষকৰ পৰা ইৰিগেশ্যনৰ পৰা পিএইচচিৰ পৰা যিমানবিলাক কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰিছে প্ৰত্যেকজন কৰ্মচাৰীৰ কাৰণে এইটো একে ৰুল হ'ব। এতিয়া প্ৰথমতে ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ পৰিমাণটো আছিল 3.5 লাখ টকা আৰু এই 3.5 লাখ টকাটো 2009 চনৰ এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা কিমান কৰা হৈছিল 7 লাখ টকা কৰা হৈছিল আৰু এই পৰিমাণটো বৰ্তমান 10 লাখ টকালৈকে বৃদ্ধি কৰা হৈছে। অৰ্থাৎ আপোনাৰ যদি চাকৰি কৰি থাকোঁতে আপোনাৰ মৃত্যু হয় তেতিয়া আপুনি বাকী কিবা পাক নাপাব, বেলেগ কথা আপুনি 10 লাখ টকা এটা পাব। আপুনি যেতিয়া ৰিটায়াৰমেণ্ট হ'ব তেতিয়া আপুনি 10 লাখ টকা এটা পাব। এইটো ধৰা হ'ল এটা এককালীন সুবিধা। এতিয়া এইটো কেনেকুৱা ধৰণে হিচাপ নিকাচ কৰা হয় তাৰো কিছুমান নিয়ম আছে। আপোনাৰ লাষ্ট যিটো পে'মেণ্ট হ'ব, আপুনি যিমান এই পৰিমাণে দৰমহা ধৰ লাষ্ট যিটো দৰমহা আমি সংগ্ৰহ কৰিছে তাৰ ওপৰত ভিত্তি কৰি এইটো কৰা হয়। গতিকে ইয়াৰ এটা নিৰ্দিষ্ট কেলকুলেশ্যন আছে। এতিয়া আপুনি এই সুবিধাটো পাবৰ কাৰণে কিছুমান ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব। সেই ক্ৰাইটেৰিয়াকেইটা যদি আপুনি ফুলফিল নকৰে তেতিয়াহ'লে আপুনি এই ডেথ কাম ৰিটায়াৰমেণ্ট গেচুইটিটো নাপাব পাৰে। অৰ্থাৎ আপুনি কি কৈছে চাওক, ছাৰ্ভিচ গেচুইটি টু পাৰ্চন ৰিটায়াৰিং উইথ লেছ দেন 10 ইয়াৰ্ছ অফ ছাৰ্ভিচ উইল কণ্টিনিউ টু বি এডমিচেবল এজ পাৰ এক্সিষ্টিং প্ৰভিজন। 10 বছৰতকৈ যদি কম সময় চাকৰি কৰে তেতিয়াহ'লে আপোনাৰ এক্সিষ্টিং প্ৰভিজন মতে আপুনি সুবিধাখিনি পাব। এন এমপ্লয়ী শ্বুড হেভ মিনিমাম ছাৰ্ভ অফ 5 ইয়াৰ্ছ টু আৰ্ণ গ্ৰেচুইটি হোৱাইল ফৰ পেঞ্চন হি হেজ টু পুট ইন মিনিমাম ছাৰ্ভিচ অফ 10 ইয়াৰ্ছ। অৰ্থাৎ আপুনি এই ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ সুবিধাটো পাবলৈ হ'লে মিনিমাম 5 বছৰ চাকৰি কৰিব লাগিব। 5 বছৰতকৈ যদি আপুনি কম চাকৰি কৰাৰ সময়তে মৃত্যু হয় তেতিয়াহ'লে আপুনি ডেথ কাম গ্ৰেচুইটিটো নাপাব। বা কিবা কাৰণত আপুনি চাকৰি জইন কৰা 3 বছৰ বা 4 বছৰ পিছত যদি আপুনি ৰিটায়াৰমেণ্ট পায় তেতিয়াও আপুনি কি নাপাব, এই ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ সুবিধাটো নাপাব। তাৰপিছত আৰু কি কৈছে চাওক, ইফ হি ৰিজাইন ফৰ ৰিজন আদাৰ দেন টু টেক আপ এনাডাৰ এমপ্লয়মেণ্ট ইন গভাৰ্মেণ্ট হি ফৰফিটছ হিজ ৰাইট ফৰ গ্ৰেচুইটি। আৰু কিবা কাৰণত যদি আপুনি ৰিটায়াৰমেণ্ট নোহোৱাৰ উপৰিও মৃত্যুও হোৱা নাই ৰিটায়াৰমেণ্টো হোৱা নাই, আপুনি বেলেগ চাকৰি এটা পাইছে, পোৱাৰ সময়ত যদি এই চাকৰিটোৰ পৰা আপুনি ৰিজাইন দিলেও আপুনি ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ সুবিধাটো পাবৰ কাৰণে সক্ষম হ'ব। গতিকে এনেকুৱা ধৰণে কথাখিনি বৰ সুন্দৰকৈ কোৱা হৈ আছে আৰু এনেকুৱা ধৰণে আমি প্ৰত্যেকজন NPS কৰ্মচাৰীয়ে এই কথাটো জনাটো অত্যন্ত দৰকাৰ। গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোকে এই কথাটো জানিলে নিশ্চয় যে কি আমাৰ NPSৰ কৰ্মচাৰীসকলৰ কাৰণে ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ ব্যৱস্থা আছে আৰু তাৰ বাবে আমাৰ 5 বছৰ চাকৰি মিনিমাম হ'ব লাগিব। গতিকে এই কথাটোৰ জৰিয়তে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই এই কথাখিনি ক'লোঁ। ইয়াৰ লগত জড়িত বিভিন্ন মেমৰেণ্ডাম বিভিন্ন সময়ত প্ৰকাশ পাইছে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা বিভিন্ন ধৰণৰ মেমৰেণ্ডাম প্ৰকাশ পাইছে আৰু ষ্টেট গভৰ্ণমেণ্টৰ পৰাও বিভিন্ন ধৰণৰ মেমৰেণ্ডাম প্ৰকাশ পাইছে। এই আটাইবিলাক মেমৰেণ্ডাম দেখুৱাব গৈ থাকিলে ভিডিঅ'টো যিহেতু যথেষ্ট দীঘল হয় গোটেইখিনি মেমৰেণ্ডাম দেখুৱাব পৰা নাই, নিশ্চয় পৰৱৰ্তী পৰ্যায়ত যদি কেতিয়াবা অকল মেমৰেণ্ডামবিলাকক লৈ ভিডিঅ' বনাব পাৰে পাৰোঁ তেতিয়া সেইবিলাক দেখুৱাম। মাত্ৰ আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইটো কথাই ক'লোঁ যে কি আপোনালোকে ডেথ কাম ৰিটায়াৰমেণ্ট গ্ৰেচুইটিৰ সুবিধাটো পাব বৰ্তমান 10 লাখ। ধন্যবাদ।